Hi, my name is Anurag Gogoi. I'm a professional musician. I compose my own songs. মই ষ্টাৰ্টিঙৰ পৰাই ব্ৰেক ডাউন দিওঁ গানটোত বা মই ষ্টাৰ্টিঙৰ পৰাই ব্লাষ্ট বিট ষ্টাৰ্ট কৰোঁ ইটছ মাই ৱে তাতে কোনো ৰুলছ নাই কি তুমি গানটো এনেকুৱা বনাব লাগিব ইমান মিনিট হ'ব লাগিব ইট কেন বি ফ্ৰিকিং 15 মিনিটছ লং 20 মিনিটছ লং এনেকুৱা কনভেনশ্যনেল ৰুল নাই চ' ইয়াতে মই মানে সেই নিজক এক্সপ্ৰেছ কৰিব পৰা নিজৰ থিংকিং থট প্ৰচেছ হওক বা মেলোডিজ হওক চ' মই এইটো জনৰত মই সেই বস্তুটো মোক একমডেট কৰিলে মানে ৰক ৱাজ মাই প্ৰাইমেৰী জনৰ প্ৰথমতে ব্লুজ আই ইউজ টু প্লে ব্লুজ চ' সেইটো দ'জ আৰ অলছ' গুড জনৰ্ছ বাট ইন মেটেল আই ফাউণ্ড মাই চেল্ফ Great. ইউনিক চাউণ্ড ইউনিক কম্পজিশ্যনছ চ' ৱেন ইউ লিচন টু দেম এতিয়া আমাৰ ইণ্ডিয়াৰ মানুহ শুনি পেলাই বহুতে তেওঁলোক প্ৰথমতে জাজ কৰিছিলে কি এইটো আমাৰ নিচিনাই শুনিছে মানে এইটো বেছিক পাঞ্জাবী বিটছ হওক বা কিবা সেইবোৰ ইনষ্ট্ৰুমেণ্টছ হওক লাইক অলপমান কিছুমানে বেয়াও পাইছিলে তেতিয়া বাট সেই চাউণ্ডটো বাহিৰৰ মানুহবোৰৰ কাৰণে বহুত নতুন আছিলে আমাৰ কাৰণে আমি শুনি শুনি ইউজ টু হৈ গৈছোঁ বলিউড হওক বা ক'ত আমি শুনি শুনি লাইক দ'জ থিংছ ন নাগাৰা হওক বা কিবা দ'জ থিংছ বাট সেইটো বাহিৰৰ মানুহে ট'টেলি ইউনিক সেই বস্তুটো মেটেলৰ লগত সিহঁতে ইমান ধুনীয়াকৈ বস্তুটো ব্লেণ্ড কৰিছে দেশী লিৰিক্স আমাৰ পৰা ৱৰ্ডছবোৰ যোনবোৰ এটা তাৰকা বুলি কিবা এটা আছিল নেকি সিহঁতৰ চ' দ'জ থিংছ ইমান ধুনীয়াকৈ ইমপ্লিমেণ্ট কৰিছে চ' সেই বস্তুটো ইয়াতে ইণ্ডিয়াত ইম্পেক্ট নকৰিলে কিন্তু বাহিৰত গৈ কৰিছে আৰু যেতিয়া বাহিৰত কৰিছে তেতিয়া ইয়াতেও আহি পেলাই ঘূৰি পেলাই ইম্পেক্টটো পৰিছে সেইটো কাৰণ আমি মানুহ এটা বাহিৰত ছাকচেছফুল হ'লে বেছি ক্ৰেডিট দিওঁ নিজৰ ঘৰৰ আমি এপ্ৰিচিয়েট কৰিব নাজানো I mean, I don't know when that's gonna happen. মানে মই এৰিনাৰলৈকেতো এতিয়া যোৱাই নাই সেইটো আৰু টাইম আছে কিন্তু যদি আমি এইখিনিলৈকেও গৈ পাওঁ আই থিংক অলপ চলপ হেল্প হ'ব এটলিষ্ট ইণ্ডিপেণ্ডেণ্ট মিউজিকটোৰ বিকজ like Bollywood anyways is or Hindi film industry is anyways doing well তেওঁলোকৰ আৰ্টিষ্ট they will survive obviously they'll anyways survive but true সেইটো true মানে এতিয়া আমাৰ ইণ্ডিয়াত বুলি ক'লে বেলেগ হৈ যায় আছে তাতে অলপমান হ'লেও ভাল ভাল আছে বাট নৰ্থ ইষ্ট বুলি ক'লে আৰু বেলেগ হৈ যায় মানে বস্তুটো চ' ইয়াতে মানে ইনফ্ৰাষ্ট্ৰাকচাৰটো আমাৰ সিমানখিনি গৈ পোৱা নাই লাইক টু বি অনেষ্ট লাইক বেক ষ্টেজটো নাই there are no back stage over here ষ্টেজটো ভাল হ'ব সাউণ্ডটো ভাল হ'ব ফেষ্টিভেলছত তেওঁলোকে টেম্পৰেৰী বেক ষ্টেজ বনাই দিয়ে ফেষ্টিভেলত কৰে বাট দিছ ক্লোজ ভেনিউজ মানে সাপোজ pubs হওক বা or whatever it is we have a green room yeah we don't have a backstage correct so এইখিনি আৰু আমাৰ মিউজিচিয়ানখিনি এইখিনিতে হেপী মানে we are like হেপী আৰু এইখিনি বস্তুটো বেকষ্টেজ নাথাকিলেও কথা নাই মানে আমাৰ সেই জোচটো আছে ন এই বজাম আজি আৰু বস্তুটো অডিয়েন্স পাইছো হৈ গৈছে বঢ়িয়া এভৰিথিং আমাৰ কাৰণে সেইটো বস্তু মেটাৰ কৰে এইখিনি যোনখিনি তেওঁলোকে পাইছে এইখিনি থ্ৰু দেয়াৰ হাৰ্ড ৱৰ্ক এইটো বোনাছ আৰু তেওঁলোকৰ ষ্ট্ৰাগল কিমান দিনৰ পৰা কৰি আছে মিউজিক আৰ্লি 2010 Namaskar, welcome to another episode of Outlook with Abhilash. Today among us we have a very special guest, ejon bahut young or talented guitarist musician from Guwahati, Assam, Anurag Gogoi. Anurag, welcome to the show. Thank you so much for inviting me. Ki khobor Anurag, bhale asa? Ekdom. Ki choli ase life ot? Etia music all over, you know. Yeah. And just producing new stuff. Going on, life's going on. That's good. That's good. Okay. Yeah. So probably we like to know a bit about your early days. Code. Yeah. Tumar janma, schooling, education. So. Okay. Definitely. So from the top, like মই জন্ম ইয়াতে মোৰ গুৱাহাটীতে মই জন্ম অৰিজিনেল মোৰ ইয়াৰে মোৰ দেউতাৰো ইয়াৰে চ' সৰুৰ পৰা ইয়াতে আছোঁ এণ্ড স্কুলিং মই most of the year মানে মেজৰিটি মই কৰিলোঁ SBOE পাব্লিক স্কুলৰ পৰা গড়চুক চ' তাতে মই ফ্ৰম ক্লাছ 6 to 12 ষ্টেণ্ডাৰ্ড মই তাতে পঢ়াম চ' তাৰ আগত যিখিনি আছিলে দ'জ স্মল ইণ্টাৰভেলছ আৰু অলপ টাইমৰ কাৰণে আছিলোঁ চ' তাতে গোটেইখিনি মোৰ অলমষ্ট কমপ্লিট আৰু এডুকেশ্যন And then you have not gone into graduation or something? No, I've done graduation. But at that time, I was doing my audio engineering, so it was kind of not primary, it was secondary. So I was doing this audio thing as primary during the graduation period. And like, how did this whole thing of
you know, getting into music come about. Yeah. কেনেকুৱা আছিলে তুমি যেতিয়া ডাঙৰ হ'লা যোনটো সময়ত ডাঙৰ হ'লা গুৱাহাটীত কেনেকুৱা মিউজিক চিন আছিলে তুমি কেনেকৈ এক্সপ'জাৰটো আহিলে মিউজিকত ফেমিলিত আছিলে মিউজিক Correct, actually. So my entire family, most of them are musicians, singers. So my horu para he environment was always there. Okay. So my father, he's a good guitarist. Okay. What is his name? Nityananda Gogoi. Okay. So he basically plays guitar. Matlab he's not into Western music. So he loves Western. So he tried to push me towards Western music. Matlab. Okay. So he couldn't learn it himself. So he wanted me to learn. So heneke prothom ahil, but I was never totally into music. I was into like playing football and stuff like that, you know, into sports. Really? Yeah. But in back of the mind, moi janisilu ki mane at some time mane I will go towards, I will basically matlab tilt towards music. So it took some time for me. It was not from my childhood, but he taught me the basics. Horuta olop bajao 2-3 বছৰ নুসু guitar. Okay. So he's a guitarist. So guitar was easily available at our place, no? So then boards exam was class 10. So study leave diye tita dangor digon legal study leave. So at that time মই পঢ়া নাছিল মানে I totally went into music at that time. আচ্ছা So he study leave হে মই নিজক explore কৰিলো. So মই যে I can be a musician বা I love music so much. তো মই এইখিনি সময়তহে নিজক গম পালো কি চলো ঠিক আছে मतलब কৰিব পাৰিম কিবা এটা so I started practicing for day and night নপঢ়িলো ভালকে so তেতিয়া পৰা start হ'ল 2017 it was আচ্ছা yeah and যদি আমি ক'ব বিচাৰো মানে সুধিব বিচাৰো what kind of music you kind of yeah listen to when you were growing up কেনেকুৱা ধৰণৰ গান শুনিছিলা okay so মোৰ ক্ষেত্ৰত it was very versatile so my family they are into totally Indian music John Hazarika, Bhupen Hazarika, Rabindra Sangit, plus Jyoti Sangit. So হেনেকুৱা টাইপ এনভাইৰনমেণ্টটো মই ডাঙৰ হ'লোঁ দেন গজল আহি গ'ল চুফি আহি গ'ল চ' মোৰ মানে আৰ্লিয়াৰ ডেইজ ইট ৱাজ নাথিং ৰিলেটেড টু ৱেষ্টাৰ্ণ মিউজিক দেউতাই প্ৰথম ৱেষ্টাৰ্ণ মিউজিক শুনালে ক্লাছিক ৰক শুনালে দেন দাদাই লিংকিং পাৰ্ক শুনালে চ' অল্টাৰ ব্ৰিজ সেনেকৈ লাহে লাহে বস্তুটো হেভি হৈ হৈ উইথ টাইম আহি থাকিলে তো মানে এণ্ড আই ষ্টাৰ্ট লিচিং টু ডাব ষ্টেপ সেইবোৰ এটা সময়ত ট্ৰেণ্ড হৈ গৈছিলে যেতিয়া চ' সেইবোৰ মই শুনিছোঁ চ' সেনেকৈ ক'ৰবাত গৈ গৈ মানে ইট ৱাজ গজল আই লাভ গজল ফ্ৰম দ্য বটম অফ মাই হাৰ্ট মানে চ' সেনেকৈ গৈ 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 গট হেভিয়াৰ উইথ টাইম মানে ৰক হ'ল তাৰপিছত মেটেল হ'ল প্ৰগ্ৰেছিভ মেটেল হ'ল এতিয়া চ' থিংছ লাইক ডেট আৰু Okay. Yeah. And you spoke about audio engineering. Audio engineering ক'ত কৰিছিলা তুমি? মই গ্ৰুভিন মিউজিক ইনষ্টিটিউট জাপৰি কক Okay, Sajidor Institute. Okay. So তাতে it was supposed to be a 6 months course but COVID আহি গ'ল. Okay. So ভালে হ'ল মানে কোৰ্সটো এক্সটেন্ড হৈ গ'ল and তাতে I got to meet my mentor Sir Imtiaz Alam. So he changed my life. মানে so তেওঁৰ আন্ডাৰতে মই শিকিলোঁ গোটেইখিনি কৰিলোঁ so তাৰ পৰা জাৰ্নি ষ্টাৰ্টেড আৰু ৰেকৰ্ডিং মিক্সিং মাষ্টাৰিং দোজ থিংছ কেম টু মাই লাইফ তাৰ আগত ইট ৱাজ জাষ্ট প্লেয়িং ৰ গিটাৰ্ছ মানে so yeah Imtiaz like I have met him a couple of times আৰু এনেও অলপ চলপ কনভাৰচেশ্যন হৈ থাকে আমাৰ মাজে মাজে ফেচবুকত থ্ৰু মেছেজেছ okay তেওঁ তোমাৰ মেণ্টৰ আছিলে তেওঁ মোৰ মেণ্টৰ How was it like? How was the experience of learning things from him? Because he's a very different kind of person, right? Teo itia beleg. I think he's working with a company from abroad. Even now. Yeah, correct. So how was the experience with him? Yeah. So the way he teaches, it's different. It's not conventional. Okay. So বেছিভাগ student like. মই যেতিয়া শিকিছিলোঁ তেতিয়া ফাৰ্ষ্ট ষ্টুডেণ্ট মই আছিলোঁ দেন আৰু দেৰ ৱাৰ ষ্টুডেণ্টছ আহি গৈছিল তাৰমানে বাট আই গট দ্য ৱে হি লাইক টিচেছ মানে সেইটো পটককৈ মানে ধৰিব নোৱাৰি চ' উইথ টাইম মই মানে এনালাইজ কৰিলোঁ তাৰপিছত তেওঁৰ বস্তুবোৰ অলপ বেলেগ হয় চ' মই সেই মতেদি নিজকে প্ৰিপেয়াৰ কৰিলোঁ চ' তেতিয়া মই বুজি পালোঁ কি মানে তেওঁ মানে সেই থিয়ৰিটিকেল টাৰ্মছবোৰ খুচি মানে নপঢ়ায় চ' গোটেইখিনি বস্তু এক্সপেৰিমেণ্টেল কৰি পেলাই মানে বস্তুটো লাইক হিজ মিউজিক প্ৰগ্ৰেছিভকৈ পঢ়াই দিয়ে মানে বস্তুটো
So it was very different for me. So মইতো আগতে কনভেনশ্যনেল পঢ়া সেনেকৈ শিকা বস্তুটো so সেনেকৈ মানে আই ফেল কি হি ইজ ডিফাৰেণ্ট ইন ডেট ৱে বাট সেইখিনি বস্তুৱে মোক হেল্প কৰিলে পিছত মানে চ' তেওঁৰ টিচিংবোৰ তেওঁৰ ইউনিক এয়াবোৰ আইডিয়াজবোৰ কনচেপ্টবোৰ চ' তেওঁ মানে অফিচিয়েলি কেতিয়াও আমাৰ এক্সাম লোৱা নাছিলে তাৰমানে so you are supposed to give exams right for these things to get the certificate he goes গান বনোৱা তোমালোকে so you make a song মোক শুনা মই সেইটো ওপৰত তোমাক মাৰ্কছ দিম so it was very different মানে so I was matlab at starting I was into cover wala thing but later on মানে I was totally into original music নিজে সৰু সৰু 1 মিনিট 30 seconds ক্লিপ বনাওঁ তেওঁ শুনাওঁ তেওঁ ভাল পায় সাজেষ্ট কৰে সেইটো কৰিবা সেইটো মই ইমপ্লিমেণ্ট কৰোঁ সেনেকৈ জাৰ্ণিটো গৈ সেইখিনি দি বহুতখিনি শিকিলোঁ মই and to his relation with the global company that's STL Tones right so he's the only South Asian guy from the entire South Asia to be associated with them so hikhini tools amak aloman access dile ba mane hikale hetu tools with time mane those are very helpful tools mane softwares basically so like how important it is for a musician to learn audio engineering কাৰণ বহুতে শিকিব বিচাৰে বহুতে নিশিকাকেও ধৰি লোৱা চলি আছে লাইক what do you feel about it why did you go for audio engineering at the first place okay so at the first place I was fascinated by this recording wala thing so at that time more audio interface ba eko hardware nasile so CPU পিছফালে মাইকিন বুলি এটা বস্তু থাকে তাতে সোমাই পেলাই সেনেকৈ ASIO for all বুলি ড্ৰাইভাৰ এটা পায় সেইটো দি মই কৰা আচ্ছা I wanted to explore মোৰ ক্ষেত্ৰত সেইটো আছিলে but for all the musicians at this age মানে at this 2025 it's modern age now I think everyone should be aware of this thing you should sound good because this is a digital era you go to live you perform live আপোনাৰ যদি টোন বেয়া হয় বা টোন কিবা হয় people will capture it will go to social media so you have to sound good anyhow studio mein ho ya live mein ho so tar karone basic knowledge has to be there বুজি পাইছো so you're a metal musician yeah now like at the current point of time you're a metal musician what does metal mean to you why freedom it's freedom of expression for me so as I said there were other genres as well juntu I love but in metal music I found myself in simple terms man so I can totally experiment the shit out of it man I can I compose my own songs মই starting opare breakdown diu ganto ba moi starting opare blast beat start kori it's my way tare kono rules nai ki tumi ganto enoka banaba lagibo iman minute hobo lagibo it can be a freaking 15 minutes long 20 minutes long enoka conventional rule nai so ইয়াতে মই মানে সেই নিজক এক্সপ্ৰেছ কৰিব পৰা নিজৰ থিংকিং থট প্ৰচেছ হওক বা মেলোডিজ হওক চ' মই এইটো জনৰত মই সেই বস্তুটো মোক একমডেট কৰিলে মানে ৰক ৱাজ মাই প্ৰাইমেৰী জনৰ প্ৰথমতে ব্লুজ আই ইউজ টু প্লে ব্লুজ চ' সেইটো দ'জ আৰ অলছ' গুড জনৰ্ছ বাট ইন মেটেল আই ফাউণ্ড মাই চেল্ফ গ্ৰেট চ' নাও দেট ইউ আৰ লাইক ইন টু মেটেল you have got 2 bands, right? Yeah, I've got 2 bands. Snarm and Odail. Yeah. Tell us about both the projects. Are like duta project etia active hoy ase? Totally active. Okay. So in total there are 3 bands. One of them is our own. So it's currently not active. So it's basically Assamese rock kind of thing. Acha. So like about these 2, Odail and Snarm. So Odail is kind of my brainchild. Okay. It started out with me and Viraj, our vocalist. So later on joined by my friends on drums, Niku, Pritam and Sagar on bass. So Henege it went. The starting it was just Viraj and me. Then we started doing pop shows at that time. Okay. And when was it back in? It was 2022. Okay. 3 years back. So our music was influenced by ambient metalcore, you can say, by ambient experimental metal rock.
We like progressive things. We like post rock. We like met rock. So Odalic is a mixture of everything. Okay. So whatever we have learned, heard so far, we have used every elements. So we are currently working on the debut EP and one single. So those will be out very soon. Odile. Okay. So it's a kind of, suppose if I say it's totally ambient atmospheric music accompanied by heavy distorted strums, heavy distorted breakdowns. So it's kind of that. So it is both clean vocals and scream growls and everything. So it's kind of মানে অকল এটা অডিয়েন্সে শুনিব নোৱাৰে মানে বহুত খিনি মানে ক্যাপচাৰ কৰিব পাৰিব হি সাপোজ মেটাল বুলি তা কলে সো পিপল অলপমান বস্তুটো আহে ন so most of them people generally associate metal with only growl and scream. So it's not like that man. Metal is it's kind of expression of yourself, no, it can be anything. So everything is metal. There you go. So clean vocals, growl vocals, we have everything man. So henoka type ke we started the band and the lyrics concept of matlab it is suppose metal gan eta manhoy ko buji na pae kintu কি কৈছে it sounds violent, it sounds kind of হেনকা এটা ইমপ্ৰেশন আহি যায় for a first listener. এবাৰ লিৰিক্সটো যদি চাই গানটো গুগল কৰি পেলাই তেতিয়া people will understand কি কিমান deep বস্তুবোৰ কৰা যায় মানে আনে গানবোৰত ইনক্লুড কৰা যায়. So same way আমাৰো গানবোৰ হেনকা like it's based on suppose this claustrophobic kind of thing, cityscape যোনটো হৈ গৈছে আমাৰ এতিয়া toxic or something like that. And some social something events bur hok kiba history related something mane here political cause sob khini bostu ya kora ase. So yate manu eta bhalo hobo ki people will understand the lyrics, the clean part, clean vocals ase and the distortion section aro. So it's basically mental health kiba kibi bahut cover korisu ami. Okay. Yeah. And snarm, coming to snarm, so it's not metal. So it's kind of tilted towards a bit rock tamane. So glam rock, 80s pura. So that mad 80s genre, we are dressed in totally different clothes. Ekdam pura sudito live glam pura ekdam glam pura. Do you apply makeup and lipstick we do also? Lipstick, nail polish, everything kola everything. So great to know that. It's a totally different concept on the snarmor. So the band is old actually. It was formed by Shihan Bhuiya, so he's a very senior musician. Oh yeah. So I know him. Pisot moi join korulu. I joined them back in 2023 I suppose. Tetia. But the band is a bit older, it's old. So it was known as the Final Touch. Oh yeah. Oh, that's called snarm now. That's called snarm now. Yeah. Okay. So তেওঁলোকে I think 2022 net 3 I think Danish record label eta logot sign korle Lions Pride Music বুলি. So tar pisot they were all set to record the album, debut album till the end. Titia their bassist like he committed suicide, so he passed away. So tragically, so he to সময়ত they were all matlab broken মানে obviously emotionally বহুত খিনি বস্তু. So sorry to hear that actually. কিন্তু the show must go on obviously. Contract আছে, album has to come out. So titia they were looking for a bassist and I entered. I joined them. So you play bass? I play bass in that. In snarm. Yeah. So bass is my secondary instrument. I love playing bass. So I love playing piano. So also those are my favorite instruments. So that I joined them. I helped them with the production and recording. So heneke we released our debut album 6 months of record koribole the entire album. What's the name of the album? Till the End. Till the End. Yeah. It's out now. You can check it out obviously. Okay, so viewers jone amak sai ase please chabo Snarm's album Till the End, please check it out and show them some love. Thank you so much. Continuing with our discussion, you talked about mental health. And then one person, committing suicide as well from your band. Correct. So it's how important is mental health for a musician? Because you come from a very different age group as mine. So I would like to, understand your perspective on it. So it's neglected actually currently, but it's very important honestly. So you never know. মানুহজনক আপুনি দেখি আছে, হাঁহি আছে, ফূৰ্তিত আছে, সেই বস্তুটো শ্ব' নকৰে ভিতৰত কি চলি আছে. Suppose আমাৰ এক্স বেচিছে, so he was all fine,
তেওঁৰ বাচ্চা জন্ম হৈছিলে কেইমাহমানৰ আগতে চ' Really? এভৰিথিং ৱাজ একদম গোয়িং ৱেল ফৰ হিম বাট তেওঁ কিয় ছুইচাইড কমিট কৰিলে সেইটো ন' ওৱান ন'জ মানে ইউ কেনট পিপ ইন টু আ পাৰ্চনছ মাইণ্ড ন' ইট কেন বি মেচি মতলব কি চলি থাকিব পাৰে উই নেভাৰ ন' চ' মেণ্টেল হেল্থ বহুত ইম্পৰ্টেণ্ট হয় আমি একচুৱেলি এইটো সজাগ হোৱা ভাল কি উই শ্বুড কিপ আ চেক অন আৱাৰ ক্ল'জ ওৱানছ ইয়াৰ that we should do মতলব ভালকৈ কথা পাতি পেলাই হওক বা যেনেকৈ আৰ্লি ষ্টেজতে ইফ দে নিড হেল্প দেন দে আৰ মেনি থিংছ কাউন্সেলিং হওক বা কিবা আজিকালিতো অপশ্যনছ আৰ এভেইলেবল চ' ইট কেন বি প্ৰিভেণ্টেড it's not too late now but it can be prevented that's what I think of course so coming back to music and metal although you're too young মই জানিব বিচাৰিম যে এজন মেটেল আৰ্টিষ্টৰ কাৰণে ইণ্ডিয়াৰ নিচিনা কাণ্ট্ৰি এখনত অকল মেটেল মিউজিক কৰি পেলাই সাৰ্ভাইভ কৰাটো কিমান ইজি হয় বা কিমান হাৰ্ড হয় I will go with the second one কিমান হাৰ্ড হয় বহুত বেছি হাৰ্ড so it's not easy কিয়কি আপোনাৰ এতিয়া ছাপোজ এইটো যোনটো জনৰা হয় so ইয়াৰ কনজিউমাৰ বহুত কম এটা সময়ত যোনখিনি আছিলে এতিয়া সেইখিনিও নাই চ' বহুত কমি গৈছে বস্তুটো চ' এতিয়া যোনটো আৰু কি হৈছে মেইন ষ্ট্ৰীম মিউজিক ইজ ট'টেলি ডিফাৰেণ্ট নাও চ' মেক্সিমাম অফ পিপল they don't listen to metal they listen to different genres বেলেগ আছে something they listen to rock listeners আমাৰ বেছি আছে metal কম আছে চ' এনেকুৱা টাইপত I've seen my seniors মানে they are hardcore metal lovers they do metal for themselves মানে চ' সিহঁতি মানে এতিয়া shows হয় আমাৰ তাতে ভালেখিনি হয় বাট ষ্টিল কম্পেৰেটিভলি কম আৰু হ'ব লাগে আৰু ভাল লাগিব বস্তুটো আৰু এতিয়া আৰু এটা কথা হ'ল কি শ্ব'জ এতিয়া পাতি থাকিব নোৱাৰে কি মানুহটো আহিব লাগিব শ্ব'জত এনেতো পাতি থাকিব নোৱাৰে এইটো কনজিউমাৰ নাই চ' মেটেল ইন ইণ্ডিয়া ইজ টাফ বাট ইটছ নট ইম্পচিবল উই কেন ষ্টিল ফাইট বেক মতলব মানে মেইন ষ্ট্ৰীম হওক বা হোৱাট এভাৰ ইউ চে উই কেন ষ্টিল ব্ৰিং পিপল উই কেন মেক দেম লিচন টু মেটেল আৰু যোনে শুনিছে ভালকৈ সিহঁতি ভাল পাইছে মেটেল তো এনেকুৱা এতিয়া এবাৰ শুনি পেলাইতো জাজ কৰিব নোৱাৰে ন গান এটা বা কিবা এটা তাৰ বহুত বস্তু থাকে চ' বহুত বেণ্ড আছে যোনে মানে এই বস্তুটো নোৱাৰি পেলাই চিনিয়ৰ বেণ্ডছ দে ফেড away with time মানে it has happened sadly but I think try কৰি থাকিব লাগে we should keep fighting আৰু সেইটো ন মানে at least we are doing it for ourselves যদি maximum metal musician আপুনি সোধে you are doing it for money no answer to very simple they are doing it for themselves the metal makes them feel alive আৰু মানে feel like themselves like he energy to he like stage of presence everything মানে so it's a beautiful magic kind of thing matlab so কিন্তু sadly ইয়াতে consumer নাই obviously I said that again so সেইকাৰণে অলপমান ফেড হৈ গৈছে with time but ফেড হৈছে but নাইকিয়াটো হোৱা নাই so it's still there and I think with time it will grow definitely why do you think it's difficult for people to consume music is it because it is intense mostly I think এতিয়া আপুনি চাওক ৰিলছ হওক বা শ্বৰ্টছ হওক এতিয়া ছাপ'জ কামিং ডেট টু দোজ নিউ থিংছ ট্ৰেণ্ডছ ৱালা থিং এভৰিৱেৰ যোনটো মিউজিক আপুনি ভাইৰেল হোৱা দেখিছে ইটছ নট ডেট হেভি মিউজিক মানুহ দে আৰ টিল্টেড টুৱাৰ্ডছ দিছ জেনেৰেশ্যন এটা ভাল হৈছে মাজতে অলপমান বেয়া হৈ গৈছিলে কিন্তু এতিয়া অলপমান বস্তুবোৰ এম্বিয়েণ্ট ফালে আহিছে বস্তুবোৰতো লোফাইটো মাজতে বহুত ফেমাছ হ'ল ছাডেনলি এইটোৰ বহুত পুৰণা জনৰ হয় কিন্তু ছাডেনলি ফেমাছ হ'ল এইটো এটা কিছুমান ক্লাছিক ৰক গান আহি আছে ৰাইট চ' সেই বস্তুটো অলপমান মানুহবোৰ এতিয়া অলপমান বেটাৰ হৈছে মানে বস্তুটো লিচনিং মানুহবোৰ এইবোৰ অলপমান বেটাৰ মানে দিয়েচোন চবৰে নিজৰ নিজৰ টেষ্ট এটা চ' সেইটোতো ক'ব নাই কিন্তু চ' সেইটো ক্ষেত্ৰত মানে যোনটো কনভেনশ্যনেল মেটেল হওক বা গ্ৰাউণ্ড ভোকেলছ যোনটো কওঁ আমি বা হেভি গিটাৰ্ছ ক'ৰবাত নে ক'ৰবাত মানুহবোৰে মানে সেই বস্তুটো শুনিব অলপমান দিগদাৰি পায় ষ্টিল মাই ডেড তেওঁ মেটেল নুশুনে শুনিব নোৱাৰে মানে এতিয়া এইটো এজত আহি গৈছে য'ত মানে বেছি নইজ মিউজিক শুনিব নোৱাৰে কম্পেয়াৰলি কৈছোঁ নইজটো নহয় দিছে কিন্তু সেইটো চ' সেইকাৰণে আমাৰ অডিয়েঞ্চ এজ লিমিটটো বহুত লিমিটেড হয় তাৰমানে ইটছ নট ফৰ অল মানে চ' সেইটো কাৰণে এটা কথা that's the thing recently we have seen the rise of Bloody Wood তেওঁলোকৰ second album খনো আহিলে recently
and they have been able to kind of take that Indian metal globally, right? একদম Why do you think they are succeeding in doing that while a lot of other bands are not able to kind of Yeah. break through that clutter? Correct. Their unique sound, their unique compositions. So when you listen to them, এতিয়া আমাৰ ইণ্ডিয়াৰ মানুহ শুনি পেলাই বহুতে তেওঁলোক প্ৰথমতে জাজ কৰিছিলে কি এইটো আমাৰ নিচিনাই শুনিছে মানে এটা বেছিক পাঞ্জাবী বিটছ হওক বা কিবা সেইবোৰ ইনষ্ট্ৰুমেণ্টছ হওক লাইক অলপমান কিছুমানে বেয়াও পাইছিলে তেতিয়া বাট সেই চাউণ্ডটো বাহিৰৰ মানুহবোৰৰ কাৰণে বহুত নতুন আছিলে আমাৰ কাৰণে আমি শুনি শুনি ইউজ টু হৈ গৈছোঁ বলিউড হওক বা ক'ত আমি শুনি শুনি লাইক দ'জ থিংছ ন নাগাৰা হওক বা কিবা দ'জ থিংছ বাট সেইটো বাহিৰৰ মানুহে ট'টেলি ইউনিক সেই বস্তুটো এণ্ড মেটেলৰ লগত সিহঁতে ইমান ধুনীয়াকৈ বস্তুটো ব্লেণ্ড কৰিছে দেশী লিৰিক্স আমাৰ পৰা ৱৰ্ডছবোৰ যোনবোৰ এটা তাৰকা বুলি কিবা এটা এয়া আছিল নেকি সিহঁতৰ চ' দ'জ থিংছ ইমান ধুনীয়াকৈ ইমপ্লিমেণ্ট কৰিছে চ' সেই বস্তুটো ইয়াতে ইণ্ডিয়াত ইম্পেক্ট নকৰিলে কিন্তু বাহিৰত গৈ কৰিছে আৰু যেতিয়া বাহিৰত কৰিছে তেতিয়া ইয়াতেও আহি পেলাই ঘূৰি পেলাই ইম্পেক্টটো পৰিছে এইটো কাৰণ আমি মানুহ এটা বাহিৰত ছাকচেছফুল হ'লে বেছি ক্ৰেডিট দিওঁ নিজৰ ঘৰৰ মানুহটো আমি এপ্ৰিচিয়েট কৰিব নাজানো একদম হয়নে এক্সেক্টলি চ' এইটো মিউজিক দেটছ আ ভেৰি নৰ্মেল থিংকিং আৰু ন মানে নৰ্মেল বুলিয়ে কৈছোঁ ইয়াতে বেছিভাগ মানুহ এনেকুৱা নিজৰ যেতিয়ালৈকে কৰি আছে তেতিয়ালৈকে ঠিকে আছে বাহিৰত গৈ ছেইম বস্তুটোৱে কৰিছে মানে সেইটো ৱা হৈ গৈছে আৰু কিন্তু ইন দেয়াৰ কেছ বহুত ভাল কাম কৰিছে আৰু মেটেলটো ইণ্ডিয়ান মেটেল বুলি কৈছোঁ বস্তুটো ইমান ধুনীয়াকৈ ৰিপ্ৰেজেণ্ট কৰিছে গোটেই নেশ্যনক আৰু দেটছ ছামথিং টু বি প্ৰাউড অফ আৰু এণ্ড দে আৰ ডুইং ইট এক্সিলেণ্ট ছেকেণ্ড এলবামটো বহুত ধুনীয়া হয় গোটেইখিনি বস্তু ভাল So continuing with the same question, do you also think the Junbur metal band as India, most of them, they lack an Indian flavor in their music? It's just like they just sound like a European band. Yeah, okay. So yes, I would agree actually. এতিয়া কথাটো হয় কি ভিজনটো লৈ পেলাই বহুতখিনি বস্তু আহি যায় এতিয়া ব্লাডিউডৰ যোনটো ভিজন ইট ৱাজ ডিফাৰেণ্ট ফ্ৰম দ্য ৰেষ্ট অফ দ্য বেণ্ডছ চ' দে ৱান্টেড দিছ ইণ্ডিয়ান ফ্লেভাৰ বাট লাইক টকিং এবাউট আদাৰ বেণ্ডছ কিছুমানে চাগে সেই ইনফ্লুৱেঞ্চটো দিব খোজা নাই বা নিবিচাৰে তেওঁলোকৰ অলপমান এপ্ৰ'চটো বেলেগ চ' দে আৰ মেনি আদাৰ বেণ্ডছ এজ ৱেল ন যোন মানে লাইক দ'জ আৰ ন'ন গ্ল'বেলি বাট ইম্পেক্টফুল হ'ব পৰা নাই কিন্তু বাট দে আৰ মেকিং গুড মিউজিক চ' সেইটো কাৰণেও হয় লাইক ইটছ বেচিকেলি বেণ্ড টু বেণ্ড ভিজন ডিফাৰ কৰে কিন্তু প্ৰব্লেম মাজতে প্ৰব্লেম নহয় বাট এটা বস্তু কি হ'ল লাইক আফটাৰ দে গট দিছ হিউজ success after their first European tour so তেওঁলোকৰ হেতু হোৱাৰ পিছত কি হ'ল many bands started following the same route মানে হয় নেকি the same formula so they started implementing the same thing মানে ইণ্ডিয়ান ইয়াতো হওক বা কিবাটো হওক so হেতু কৰিব নালাগে মানে এতিয়া লাইক আমাৰ এটা নৰ্মেল ইয়াতো আছে ন কি কোনোবা যদি এইটো কৰিছে আমিও সেইটো কৰিম so find your own sound নিজৰ চাউণ্ডটো বিচাৰক চবে সেইটো ক্লিক কৰিব ন বাহিৰত এতিয়া তেওঁলোকে নিজৰ চাউণ্ডটো বিচাৰি কেনে ক্লিক কৰিছে আৰু 10টা বেণ্ড ওলাই গ'লে সেইটো ক্লিক নকৰিব ইট উইল বি দ্য ছেইম মানে তেওঁলোকে সেই ছেইম আমব্ৰেলাৰ তলত আহি যাব বস্তুটো নিজৰ ইউনিকনেছ আইডেণ্টিটিটো নাথাকিব তেতিয়া চ' দে শুড ট্ৰাই মেকিং দেয়াৰ ওন চাউণ্ড সেইটো বাহিৰত ক্লিক কৰিব ন চ' দেটছ ৰাইট So Anurag, let's also talk about Indian metal. Yeah. Recently, we have seen the rise of Bloodywood. Tumiu sage dekhisa. Yeah, definitely. Why they're out there? Why is Bloodywood doing so well when some other bands, most of the other bands, have not been able to, break through that clutter? The level they are currently on. They look, mane yar gusi gol, baki bur sob yate thaki gol. মানে মই সবৰে কথা কোৱা নাই বাট মোষ্ট অফ দেম ন মেটেলৰ যোনটো একচেপ্টেন্স লেভেল কেনেকৈ হ'ল এইটো কাৰেক্ট বাকী বেণ্ডছবোৰ দে আৰ নট এবল টু ব্ৰেক থ্ৰু বাৰু চ' ব্লাডিউডৰ কি হ'ল দেয়াৰ ইউনিক চাউণ্ড চ' তেওঁলোকৰ যোনটো ফিউজন মেটেল আৰু ইণ্ডিয়ান আমাৰ অথেণ্টিক চাউণ্ড পাঞ্জাবী ঢোল কাৰেক্ট দ'জ থিংছ চ' সেইখিনি টু আছ ইটছ ভেৰি কমন ইন ইণ্ডিয়া সেইখিনি বস্তু আমি শুনি আহিছোঁ সৰুৰ পৰা জানো বাট সেই বস্তুটো ছেইম বাহিৰৰ অডিয়েঞ্চৰ কাৰণে দ'জ থিং দ'জ চাউণ্ড দ'জ ইনষ্ট্ৰুমেণ্টছ ইট ৱাজ ট'টেলি নিউ
And exotic also, I think. Exactly. Yeah. For them, it's like correct, exotic. Correct. So সেইকাৰণে তাতে ক্লিক কৰিলে বাহিৰত অলপ প্ৰথমতে ইয়াতে ইমান ক্লিক কৰি থকা নাছিলে তেওঁলোক যেতিয়া লোকেলি বস্তুখিনি কৰি বনাই আছিলে they had a good reach, I think. Obviously we have all heard them before they went big. Right. কিন্তু এই যোনটো this huge success এইটো সেইটো বাহিৰৰ পৰা যেতিয়া আহিলে ছাপোৰ্টটো যেতিয়া এণ্টে শ্ব' কৰিলে মিউজিকটো যেতিয়া শুনিলে বহুত আৰ্টিষ্ট এনেকৈ ইউটিউবৰ থ্ৰুদি প্ৰথম শুনিলে ন বাহিৰৰ ইয়াবোৰে দেন মই ইণ্টাৰভিউ কেইটামান চাইছোঁ লাইক চবেই এইটো কথাই কয় চাউণ্ড টেক্সাৰ প্লেয়িং গোটেই ভকেবুলাৰী এভৰিথিং আৰু হিন্দী ৱৰ্ডছ বা পাঞ্জাবী ৱৰ্ডছ গোটেইখিনি বস্তু টু ডেম ইটছ ছামথিং ভেৰি নিউ আৰু পিপল লাইক ডিস্কভাৰিং নিউ থিংছ new music, new sound. Especially outside. Correct, outside. বহুতখিনি বস্তু এক্সপ্ল'ৰ কৰি ভাল পায়. So, there goes পাই গ'ল সিহঁতে they're on the second tour, I think now. In the middle of the tour, they've dropped an album. And the shows they're doing over there, it's like house full. Yeah. It's like কোনো মানে empty space নাই বৰা, they're filled with people. আৰু এনেকুৱা নহয় যে ফেষ্টিভেল কৰি আছে, ষ্টেণ্ড এলোন শ্ব' কৰি আছে, অকলে বজাই আছে আৰু তাতো মানুহ আহি আছে. So সেইটো বস্তু and they are mad for them বহুত ভাল পায় I recently saw a vlog by this one of the YouTubers Germany তেওঁলোকৰ show এটা আছিলে houseful and somehow I feel like that's my take again like not only metal but any kind of independent music for it to survive we need far better infrastructure in India. Correct. মই যোনটো ভেনিউৰ হেৰি কৰিছিলে ব্লগটো দেখিছিলোঁ তাত দেখিছোঁ মানে ভেনিউটো যিমান ডাঙৰ ন বেক ষ্টেজটো আকৌ ডাবল তাৰ বেক ষ্টেজত কিচেন আছে লঞ্জ আছে জিম আছে চব আছে একদম আৰু মানে ভেৰি অৰ্গেনাইজ দেট ভেনিউ হেজ দেয়াৰ অ'ন টিম নাইচ দেটছ ছামথিং উই লাইক হিয়াৰ Yeah, I mean, I don't know when that's going to happen. মানে মই এৰিনাৰ লৈকেতো এতিয়া যোৱাই নাই সেইটো আৰু টাইম আছে কিন্তু যদি আমি এখিনিৰ লৈকেও গৈ পাওঁ I think অলপ চলপ হেল্প হ'ব at least independent music tour. Correct. Because like Bollywood anyways is or Hindi film industry is anyways doing well. They will survive, obviously. Yeah, they'll anyways survive. But true. সেইটো true. মানে এতিয়া আমাৰ ইণ্ডিয়াত বুলি ক'লে বেলেগ হৈ যায় আছে তাতে অলপমান হ'লেও ভাল আছে বাট নৰ্থ ইষ্ট বুলি ক'লে আৰু বেলেগ হৈ যায় মানে বস্তুটো চ' ইয়াতে মানে ইনফ্ৰাষ্ট্ৰাকচাৰটো আমাৰ সিমানখিনি গৈ পোৱা নাই লাইক টু বি অনেষ্ট লাইক বেক ষ্টেজটো নাই there are no best backstage over here stage ভাল হ'ব সাউন্ডটো ভাল হ'ব ফেষ্টিভেলছ তেওঁলোকে টেম্পৰেৰী বেকষ্টেজ বনাই দিয়ে ফেষ্টিভেলত কৰে বাট দিস ক্লোজ ভেনিউজ মানে সাপোজ there's a pubs or whatever it is we have a green room yeah we don't have a backstage correct so এখিনি আৰু আমাৰ মিউজিচিয়ানখিনি এখিনিতে হ্যাপি মানে we are like হ্যাপি আৰু এখিনি বস্তুতে বেকষ্টেজ নাথাকিলেও কথা নাই মানে আমাৰ সেই জোছটো আছে ন মানে বজাম আজি আৰু বস্তুটো অডিয়েন্স পাইছো হৈ গৈছে বঢ়িয়া এভৰিথিং আমাৰ কাৰণে সেইটো বস্তু মেটাৰ কৰে এখিনি যোনখিনি তেওঁলোকে পাইছে এখিনি থ্ৰু দেয়াৰ হাৰ্ড ৱৰ্ক এইটো বোনাছ আৰু তেওঁলোকৰ ষ্ট্ৰাগল কিমান দিনৰ পৰা কৰি আছে মিউজিক early 2010 I think correct exactly তেওঁলোকৰ তেতিয়াৰ পৰা কৰি দিস ইজ দ্য গিফট আৰু মানে সেইটো বস্তু পাইছে তেওঁলোকে নিজে হাৰ্ড ৱৰ্ক কৰি পাৰসিষ্টেন্সৰ কাৰণে correct and continuing with the same question why do other bands don't break through like is it because they just sound like another European or American band yeah actually that's one of the main reason so এতিয়া যোনবোৰ বেণ্ড আমাৰ ইণ্ডিয়ান বাকিবোৰ বেণ্ড সব নহয় কিছুমান আৰু দেই so তেওঁলোকৰ সাউন্ডটো ইটস লাইক বেসিক্যালি সেম বাহিৰ মানে কিয় শুনিব সেইটো অলৰেডি দে আৰ গেটিং থ্ৰু ফ্ৰম देयर ओन बैंड्स বা ফ্ৰম আদাৰ ইন্টাৰনেশ্যনেল बैंड्स যা সাউন্ড অলৰেডি আছে হেতু সো এতিয়া আমাৰো কি হয় বস্তুটো উই গেট ইনফ্লুয়েন্স বাই बैंड्स আমি সৰু পৰাই ন আয়ৰন মেডেন শুনিছো কিবা শুনিছো এনেকে ন বস্তুটো ক'বাত না ক'বাত সেই সাউন্ডটো সোমাই যায় মাথাত আৰু থ্ৰু আউট দাৰ ইপি বা এলবাম অৰিজিনেলত সেই বস্তুটো ৰিফ্লেক্ট অলপ হলেও কৰেই সাউন্ডটো সো ব্লাডিউডৰ কেছত সেই বস্তুটো নাছিল সেই বস্তুটো ডিফাৰেণ্ট আছিলে সাপোজ দেয়াৰ মেটেল যোনটো অকল যদি আমি ইণ্ডিয়ান বস্তুটো গুচাই দিওঁ অকল যদি সিহঁতৰ মেটেলটো পাৰ্সপেক্টিভটো ৰাখোঁ ইটছ কমন সেইটো বেলেগ বেলেগ বহুত অজস্ৰ আছে এনেকুৱা টাইপ বা যদি ইণ্ডিয়ান বস্তুটো এলিমেণ্টটো সোমাই দিওঁ নো টুইষ্ট লাগে তেতিয়াতো বহুত দেটছ আ টোটেলি নিউ থিং সো এতিয়া বাকী বেণ্ডবোৰৰো সেই চাগে সেই কিবা স্পাৰ্কটো পোৱা নাই বা দেয়াৰ লাইক
মানে বেলেগ চাউণ্ডটো আহি আছে সেই চাউণ্ডটো লগত বজাই আছে বাট নিজৰ সেই ইউনিক ফ্লেভাৰটো চাগে দিব পৰা নাই হয় লাইক ইউ ছেড চাউণ্ডিং চিমিলাৰ টু আদাৰ ইউৰোপিয়ান বেণ্ডছ চ' মে বি সেইটো কাৰণে ব্ৰেক থ্ৰু কৰিব পৰা নাই ৰাইট তুমি ভালেকেইটা এণ্ডৰ্ছমেণ্ট কৰা ইউ আৰ স্পনচাৰ্ড বাই এ লট অফ কোম্পানীজ অল এক্ৰছ দ্য ৱৰ্ল্ড হাউ ডাজ ছামৱান চিটিং ইন গুৱাহাটী ভেটাপাৰা like connect with all such great companies audio companies and get sponsored how did that happen so iman sponsorship moi like bahut kom manor dekhisu india te bahut manor kom manor iman sponsorship ase how does that happen yep good question obviously এতিয়া আমাৰ বস্তুটো কেনেকুৱা হয় লাইক উই অলৰেডি ডিছকাছড মানে ছাপ'জ আমি মানে ভাবোঁ কি আমি ইয়াতে থাকি পেলাই বস্তুখিনি কৰিব নোৱাৰোঁ বা নহ'ব বা কিবা আমি বেলেগত গুচি যাওঁ বাট আফটাৰ কোভিড বিশেষকৈ আমি বহুত বস্তু কৰিব পাৰোঁ এতিয়া ইয়াতে থাকি পেলাই ভাৰ্চুৱেলি আৰু দিছ ছফ্টৱেৰ থিংছটো উই কেন ডু ইট ইজিলি মানে সেইটোত আমি পাৰ্চনেলি থাকিব দৰকাৰ নাই এতিয়া ছাপ'জ ৱেন আই গট স্পনচাৰশ্বিপ ফ্ৰম দিছ কোম্পানী কল পলিক্ৰম ডিছ ফ্ৰম UK চ' এতিয়া মোৰ লগৰ কেইটাই সুধিছে তুমি UK কেতিয়া গৈ আছা এতিয়া ইউনাইটেড কিংডম তুমি কেতিয়া যাবা কোৱা মামুকো কোৱা মানে দে ৱাৰ এক্সাইটেড বাৰু তেওঁলোকে নাজানে বস্তুটো কিন্তু আমি যাব নালাগে they will come to us physically নহয় virtually they will come to us হেনেকে আহিলে so এতিয়া বস্তুটো টেকনলজিৰ যুগ হৈ পৰা ডেফিনেটলি সব বস্তু AI বুলি ক'লেতো that's another topic no of discussion so we can easily claim these things ইয়াতে বহি পেলাই নৰ্থ ইষ্টত ক'ৰবাত কোণাত বহি পেলাই আমি we can get it কিন্তু ইমান ইজি নহয় বস্তুটো পোৱা এতিয়া suppose sponsorship my mentor introduced it to me ইমতিয়াজ আলম sir so he is the one যোনে কোম্পানীটোৰ লগত কথা পাতি আছে I thought so so he is the bridge মানে তেওঁ নাথাকিলে মানে ব্ৰিজ নাই নৰ্থ ইষ্ট আৰু গ্লোবেল টিমবোৰৰ মাজত আমাৰ so he is the bridge so he is doing it so starting হেনেকে তেওঁ কৰিলে ইমেইলছ কৰি আছে কথা পাতি আছে নহয়গে বস্তুটো বা ইজি নহয় আৰু ইণ্ডিয়া বুলি ক'লে never mind but অলপ বাহিৰা মানে third world country নিচিনাকে চাই just it's still there মানে so হেতু এটা প্ৰবলেম হয় কিন্তু somewhere মানে যেনেকে ব্লাডি বুধে কৰি দেখালে আমিও মানে কোবা এটা ক্লিক হৈ পেলাই আমি we went to কিন্তু at the same time এটো বস্তু এনেকুৱা নহয় কি অকল আমি কৰি আছো মুম্বাইৰ পৰা দিল্লীৰ পৰা বেংগলোৰৰ পৰা people are mailing হেনতে কৈছে hundreds of mail from India every day people are like claiming for sponsorship but they are not getting it he like suppose a company wants to invest আপোনাক so কিবাটো লাগিব ৰিকমেন্ডেশন লাগিব কিবা এটা ডাইৰেক্টলি তো দি দিব নোৱাৰে suppose যদি আপুনি স্পন্সৰশ্বিপ ললে পাছত আপুনি কন্টেন্ট নিদিলে আপুনি পলাই গ'ল suppose worst case scene no so হেতু হ'ব পাৰে so সেই কাৰণে আমাৰ কি হ'ল আমি কিবাকে প্ৰথম এটা স্পন্সৰশ্বিপ বলালো সেই এটা স্পন্সৰশ্বিপ যেতিয়া দেখিলে কি বেলেগ এটা কোম্পানী অলৰেডি স্পন্সৰ কৰিছে সিহঁতৰ হেতু গ্ৰীন সিগনেল পাই গ'ল কি যদি ইহঁতি কৰিছে মানে আমিও কৰিব পাৰিম legit ইনভেষ্ট কৰিব পাৰিম তেওঁলোকৰ ওপৰত যদি বেলেগে কৰিছে সো হেনেকে এটা প্ৰথম আনন্দে বহুত কষ্ট হ'ল হেতু আহিল তাৰ পিছত এটাকে আহি আছে আমি কেতিয়াও ভাবা নাছিলো ইন আওয়াৰ ওয়াইল্ডেষ্ট ড্ৰিমছ মানে দিস জিজিডি হল এসটিএল টোনস হক এক্সেলেন্ট অডিও হক these are মানে in common language Ferrari Lamborghini kind of thing in our software world মানে তেওঁলোক মানে those are that big মানে so হিউটি মানে পটকে পাতাও নিদিয়ে so starting এনেকুৱা হয় it started out like হিউটি already suppose producer বলে জানিব addictive drums addictive keys excellent audio those are benchmark মানে তেওঁলোক বহুত ভাল সফটওয়্যাৰ হয় এইকেটা so প্ৰথম we started out কি already release software বোৰ আমাক দিলে আমি হেবোৰ দি হেনক ট্ৰেক বনাই দিলো প্ৰমো কৰিলো এতিয়া লাকিলি এনেকুৱা হৈছে কি মানে suppose they are about to release a software যোনটো এতিয়ালৈকে মাৰ্কেটত আহা নাই they are giving us early access কি তহঁতে এইটো ল তহঁতে কিবা কৰ তহঁতে আমি আমাৰ হেল্প কৰ বুষ্ট কৰোঁ মানে এতিয়ালৈকে 2 বছৰ লাগিল নেকি আই থিংক এইটো বস্তু হওঁতে এতিয়া এইটো লেভেলত আহি পাইছো আমি ফাইনালি আৰু মানে companies are trusting us একদম great to know that so recently তুমি ভাস্ৱতী সংগীত কলা কেন্দ্ৰ award পাইছিলা কেনেকে হল হেৰিটো মানে how did you get the award so মই
লাইক যেতিয়া প্ৰথম আই ৱাজ ইন টু মিউজিক প্ৰথম গিটাৰৰ থ্ৰু দি ন চ' গিটাৰ আই প্লেড গিটাৰ চ' মই প্ৰথম গিটাৰ যেতিয়া শিকিব গৈছোঁ তেতিয়া মই ভাস্পতি সংগীত কলা কেন্দ্ৰ সেই ইনষ্টিটিউটখনত গৈছিলোঁ অ'কে চ' এট দেট টাইম ইনষ্টিটিউট কেতিয়াও মানে এনেকুৱা পাৰ্মানেণ্ট এয়া নাই মানে বস্তুটো ইট ৱাজ স্মল মানে বস্তুটো চামহাও দ্য লেডি দ্য অ'নাৰ শ্বি ৱাজ মেম তেওঁ কিবাকৈ কৰি আছিল বস্তুটো ফ্ৰম তেতিয়াৰ পৰা মই শিকিলোঁ বহুতখিনি সোনু হুছেইন ছাৰৰ আণ্ডাৰত চ' তাত তেওঁ মেণ্টৰ ফৰ গিটাৰ অ'কে সোনু হুছেইন কাৰেক্ট অ'কে চ' তেওঁ শিকালে দেন তাৰ থ্ৰুদি মই RSL কৰিলোঁ ৰক স্কুল লণ্ডনৰ পৰা মই এয়া কৰিলোঁ গ্ৰেড এক্সামছ দিলোঁ কিবা কিবি দেন সেইখন স্কুল মানে মই দেখিছোঁ চকুৰ আগত নিজে এয়া হোৱা মানে ডেভেলপ হোৱা ইটছ লাইক নাও ইটছ ট'টেলি ডিফাৰেণ্ট মানে এটা ধুনীয়া বেলেগ লোকেশ্যন তাত ষ্টুডেণ্টছ ভৰ্তি পঢ়া এট দেট টাইম ইমান ষ্টুডেণ্ট নাছিলে গীটাৰত চ' সেনেকৈ মানে তাৰ পৰা নৰ্মেল স্কুল আমাৰ লোকেল মিউজিকৰ আমাৰ নৰ্মেল ক'ৰ্চ এটা থাকে 3-5 yearsৰ চ' সেইটো এক্সাম এটা হয় কিবা হয় সেই ওপৰত চাৰ্টিফিকেট দিয়ে চ' দিছ এৱাৰ্ড মানে সেইটো ছাপ'জ ইউ হেভ টু বি ফ্ৰম ডেট স্কুল ছাপ'জ এলুমনি কাইণ্ড অফ থিং আৰু মানে অ'কে চ' যোনবোৰ ষ্টুডেণ্ট মানে অলপমান এক্সেল কৰিছে বা ষ্টিল ডুইং মিউজিক টু গুড এক্সটেণ্ট চ' পিন পইণ্ট কৰি পেলাই সেই ষ্টুডেণ্টবোৰক চিলেক্ট কৰে তেওঁলোকে এণ্ড কৰি পেলাই তেওঁলোকে সেইটো অনাৰ কৰে তেওঁলোকৰ এনুৱেল ফাংচন যেতিয়া হয় তাতে মই থ্ৰু ডেট আই গট দিছ এৱাৰ্ড মানে Okay, congrats on that. So much. Our question would be very specific to metal fans. Okay, yeah. Because I have also been through that phase in my life. বহুত metal fans আছে অকল মেটালেই শুনে বেলেগ একো মিউজিক নুশুনে they listen to all kinds of metal and মই এনেকুৱাও কিছুমান পাইছোঁ যোনে বেলেগ মিউজিক বুলি কনচিডাৰো নকৰে ইটছ আ ভেৰি পিউৰিষ্ট কাইণ্ড অফ এটিটিউড Correct. How do you look at it? Like, do you listen to other kind? তুমিতো কৈছাই বাৰু তুমি blues rock শুনা, soft শুনা. Like, how do you still listen to ghazal? Yeah, একদম. মোৰ গাড়ী চলাই গৈ থাকিলে গজলে মেহদি হাছান গোলাম আলী চ' those are my playlist মানে কিন্তু suddenly out of nowhere বেলেগ এটা আহি যাব Slipknot আহি যাব চ' সেইটোৱে মোৰ লাইক songs Spotify মানে পুৰা versatile আৰু lo-fi আহি যাব jazz আহি যাব চ' আৰু মোৰ ক্ষেত্ৰত সেইটো কিন্তু লাইক ইউ ছেড yes to some extent বহুতখিনি মিউজিচিয়ানছ বা মেটেল লাভাৰ্ছ আছে যোনে অকল মেটেলটোক সেই মানে ভাবে মিউজিক বুলি বা অকল মেটেল শুনে আছে ডেফিনেটলি আছে সেইটো মই ইগন'ৰ কৰিব নোৱাৰোঁ বা না বুলি ক'ব নোৱাৰোঁ আছে কিন্তু তাৰ মাজতে লাইক লাকিলি মই যিখিনি মানুহৰ লগত এছ'চিয়েটেড আছোঁ চ' মোৰ বেণ্ডমেটছ হওক বা পিপল আই ন' মিউজিক লাভাৰ্ছ চ' দে আৰ ভাৰ্চেটাইল মানে মেটেলো শুনিব ৰকো শুনিব মানে পৰ্কুপাইন ট্ৰি শুনিব মেচিগাও শুনিব এভৰিথিং মানে চ' সেই বস্তুটো মোৰ ভাল লাগে How is your generation, like the guys in their early 20s now, are they very versatile or মোৰ জেনেৰেশ্যনৰ তোমাৰ ওচৰত তুমি চিনি পোৱা বোৰ্ড কাৰেক্ট এতিয়া কেনেকুৱা হয় মই হ'লোঁ ছাপ'জ ক'ব গ'লে জেনজি মই হ'লোঁ জেনজি চ' এতিয়া টিপিকেল জেনজি এজনৰ মানে এক্সেপ্ট ফিউ মিউজিক টেষ্টটো এইফালে নাই ন ইটছ কাইণ্ড অফ অন দ্য আদাৰ চাইড মানে EDM হওক মানে দ'জ আৰ অলছ' গুড মিউজিক বাৰু EDM হওক পপ হওক K-pop খুব শুনে Correct. K-pop is like K-pop is মানে go to music আৰু মাজতে there are like K-pop bands coming out of Assam as well. Yeah. Them. Oh, I think there are a few correct. So সেইফালে অলপ tilted আৰু মোৰ টেষ্টটো অলপ পুৰণা লাকিলি আই এম লাকি ফৰ ডেট মোৰ ভাল লাগে এই বস্তুটো চ' মোৰ ক্ষেত্ৰত আৰু মোৰ ফেল' বেণ্ডমেটছ বা ইয়াৰ ক্ষেত্ৰত সেইটো অলপমান বেলেগ কিন্তু হয় জেন জি ক্ষেত্ৰত বা আমাৰ নতুন নিউ কমাৰ্ছ বা নতুন জেনেৰেশ্যনটো তেওঁলোকৰ মিউজিক টেষ্টটো অলপ বেলেগ হয় আৰু ইট উইল কিপ গয়িং টুৱাৰ্ডছ দি আদাৰ ডিৰেকশ্যন মানে পটককৈ চেঞ্জটো হ'ব নোৱাৰে আৰু এতিয়া মেক্সিমাম গানটো বেলেগ অলপমান লাইক ডিফাৰেণ্ট হয় ন ইটছ নট মেটেল বা কিবা চ' থিংছ লাইক ডেট আৰু চ' সেইটো Slipknot ইণ্ডিয়াত আহিলে চাব যাবানে চাম যদি পাৰোঁতো ডেফিনেটলি যাম কিন্তু মই যদি অনেষ্টলি কওঁ মোক অপেট চাব বহুত মন আছে অ'কে আৰু মেচুগা চাব বহুত মন আছে অপেট আহি গ'ল পিছে দুবাৰ এবাৰ IIT চেন্নাই এবাৰ আই থিংক ছুপাৰছনিক্স মই চাব পোৱা নাই আৰু তেতিয়া সেইটো সময়ত মানে মই অপেট শুনাও নাছিলোঁ যেতিয়া আহিছিলে আচ্ছা চ' মই মানে সেইটোত ইয়াও নাছিলোঁ কিন্তু এতিয়া যদি পাওঁ ডেফিনেটলি ইণ্ডিয়াত নহ'লেও ওচৰ পাজৰে হ'লে মই যাম অপেট হওক বা মেচুগা হওক মানে সেইকেইটা বেণ্ডবোৰ ভাল লাগে বিৰাট ভাল লাগে Okay.
So, what are your future plans, Etya? Yep. So music বা discography through যদি কম, so স্নামৰ আমাৰ second এলবামৰ কাম চলি আছে অলপ অলপকৈ, ছিংগল কেইটামানৰ কাম চলি আছে। so সেইটো আমি ৰিলিজ কৰিম নেক্সট ইয়াৰ বা নেক্সট মেবি। উইল টেক চাম টাইম ফৰ দিছ এলবাম বা ছিংগল, বাট অডাইল ইজ অল গিয়াৰ্ড আপ ফৰ ইটছ ৰিলিজ মানে। It's album. It's EP, 2 EP. We are releasing 2 EP back to back. Four songs. Four songs, correct. Okay. So first of all single ada. Okay. Oh, sorry, I was not supposed to say that. But first of all single ada. Let people know. Yeah. We are about to release a single. So it's an atmospheric, progressive rock / metal. Mane it has both elements, rock and metal. Mane duta world major bostu to aru. So hetu it will be out first. Then we are working on the EP. Mix koribo ase moi etia, mix master korim. So hetu release. Tumi nije production kora sob album or? Yeah. So great. Recording to Pritome kore amar he guitarist hoy Odailor. He recording khini he kore aru production mix master post production khini moi sa. Okay. So aru kejon members ase? In total Odailor 5 জন আছে। Okay. আৰু স্নামত 4 জন, এজন গেষ্ট আমি কিবোৰ্ড ছিল মাজে মাজে। হয়। So total 5 জনে ধৰক আৰু দুটা বেণ্ডত 10 members দুটা বেণ্ড। When I look at Snarm, it so much looks like Europe. Yeah. I don't know. Maybe they were also called the final touch. Yeah. And there's a song called The Final Countdown. Ha. More hey relationship to hodai agor pore hoy. So the founders of the band, they are big fan of Europe. Hoy no. So Europe did isolate they went like privately to their hotel, they met them pura amar music শুনাইছে তেওঁলোক মানে বস্তুটো বিৰাট ভাল পায় আৰু তেওঁলোকক এইবাৰ আহিছিলে যে correct recently. So হেতু so yeah, স্নাম অলপমান সেইফালে tilted towards that Europe and glam rock kind of thing. Yeah, I'm looking forward to the next pieces of music, coming from Snarm. So to wind up, আমি এটা গেম খেলিম তোমাৰ লগত. I'll keep naming 2 bands and you'll have to select the one that you like. Okay. ঠিক আছে? চলো সব তুমি ভাল পোৱা ব্যান্ডে হ'ব mostly, so I think it should not be a problem, but try to answer very spontaneously. Okay. ঠিক আছে? All right. Okay, so Tool or Porcupine Tree? Tough. Tool. Tool or Steven Wilson's solo? Tool. Definitely. Tool or Dream Theater? Tool. Tool or Rush? Tool. Tool or Textures? Textures or Meshuggah? Meshuggah or Tesseract? Meshuggah or Slipknot? Meshuggah. Okay, we have a clear winner, which is Meshuggah. Yeah. I love Meshuggah too. Yeah. So, Anurag, কেনেকুৱা লাগিলে আজি আমাৰ লগত কথা পাতি? ভাল লাগিল, গোটেইখিনি মানে বহুতখিনি কথাই কোৱা হ'ল। হয়। বস্তুখিনি আৰু ক'ব পৰা নাযায়, বহুত বস্তু থাকি যায় সেনেকৈ। হয়। থেংকছ টু ইউ গাইজ। চ' ৱেলকাম। বহুতখিনি বস্তু ক'ব পাৰিলোঁ, ভাল লাগিল, খুবেই ভাল লাগিল। আমাৰো বেষ্ট উইচেছ থাকিলে। থেংক ইউ ছ' মাছ। তোমাৰ দুটা প্ৰজেক্ট বা whatever you do in terms of music or whatever you do in terms of your life, our best wishes are with you. And I look forward to kind of doing it once again with you. For sure. And yeah, I'll see you again. Thank you so much for coming. Definitely. Thank you. Hi, my name is Anurag Gogoi. I'm a professional musician. So if you like this podcast, so you should definitely subscribe it and share it among your friends. Thank you. The name of the channel is Outlook with Abhilash. Okay. Outlook with Abhilash. Okay. Yeah, please subscribe. Thank you.